Hey guys, welcome back to my YouTube channel. আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মই খুব এটা ইণ্টাৰেষ্টিং মডেল আপোনালোকে যদিহে আপোনালোকে Oppo আৰু Vivo ভিতৰত যদি 10 to 15,000 ভিতৰত যদি আপোনালোকে মডেল পাৰচেজ কৰিম বুলি যদি ভাবি আছে বন্ধুসকল এই ভিডিঅ'টো শেষলৈকে চাওক আপোনালোকৰ মাজত মই আপোনালোকক দেখাই আছোঁ এতিয়া Oppo A17 আৰু Vivo Y16 দুটা মডেলৰ ভিতৰত কোনটো মডেল আপোনালোকে পাৰচেজ কৰিব যদি কনফিউজন হৈ আছে গতিকে এইটো ভিডিঅ' আপোনালোকে শেষলৈকে চাওক ভিডিঅ'টো খুব ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক যদিহে এনে ধৰণৰ বন্ধুসকল আপোনালোকে অসমীয়া আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিওঁ বন্ধুসকল হয়তো আপোনালোকে দেখা পাইছে মই আপোনালোকক দুটা মডেল দেখাই আছোঁ Oppo A17 আৰু Vivo Y16 বন্ধুসকল দুইটা মডেলৰ চেম ভেৰিয়েণ্ট আপোনালোকে আনবক্সিং কৰি দেখাইছোঁ 4GB and 64GB বন্ধুসকল ইয়াতে আপোনালোকে 3GB and 32GB ভেৰিয়েণ্টটো আপোনালোকে পাৰচেজ কৰিব পাৰিব বন্ধুসকল দুইটা মডেলৰ চেম প্ৰাইচে আৰু কিন্তু স্পেচিফিকেশ্যন বহুতখিনি বেছি ডিফাৰেঞ্চ আছে ভিডিঅ'টো শেষলৈকে চাই থাককচোন মই আপোনালোকক সকলো ডিটেইল কভাৰ কৰিছে আৰু বন্ধুসকল আপোনালোকে যিসকলে এইটো মডেল এই দুটা মডেলৰ ভিতৰত যিকোনো এটা মডেল ইউজ কৰি আছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওকচোন মডেলটো ইউজ কৰি কেনে লাগিছে আৰু যিসকলে পাৰচেজ কৰিম বুলি ভাবি আছে ভিডিঅ'টো শেষলৈকে চাই থাকক সকলো ডিটেইলছ মই কভাৰ কৰি আছোঁ আৰু ভিডিঅ'টো খুব ইণ্টাৰেষ্টিং হ'ব আজি চাই থাককচোন আপোনালোকে বন্ধুসকল মডেল দুটাৰ প্ৰাইচ হৈছে চেম আৰু ৰেমো চেম হয় গতিকে মই প্ৰাইচটো আপোনালোকে ফাৰ্ষ্টতে জানি দিওঁ প্ৰাইচটো হৈছে বন্ধুসকল 12,499 ৰুপিজ মতো আপোনালোকে 12,500 টকাত এই দুটা মডেল আপোনালোকে পাৰচেজ কৰিব পাৰিব কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আপোনালোকে কোনটো মডেল ইউজ কৰি আছে আৰু কোনটো মডেল কাৰ বেছি ভাল লাগি আছে গতিকে মই আপোনালোকক দেখাইছোঁ ভিডিঅ'টো ফাৰ্ষ্টতে মই বক্সটো অ'পেন কৰিলোঁ বন্ধুসকল ফাৰ্ষ্টতে আমি Oppo বক্সটো অ'পেন কৰোঁ অপেন কৰাৰ লগতে আমি দেখা পাইছোঁ বন্ধুসকল এটা সৰু ব্লেক কালাৰৰ আমি এটা বক্স দেখিবলৈ পাইছোঁ হয়তো ইয়াতে বক্সৰ ভিতৰত আমি দেখিবলৈ পাম কভাৰটো আই থিংক কভাৰটো আৰু কিছু ডকুমেণ্টেশ্যন আৰু চিম ইজেক্টৰ পিনটো আমি ইয়াতে দেখিবলৈ পাওঁ বন্ধুসকল এইটো আমি ছাইডত ৰাখি দিছোঁ আৰু ইয়াৰ পিছতে আমি বন্ধুসকল বক্সৰ ভিতৰত দেখিবলৈ পাওঁ মোবাইলটো আমি ছাইডত ৰাখি দিওঁ আৰু বক্সৰ ভিতৰত কি কি প্ৰভাইড কৰিছে সেইখিনি আমি চাবলৈ চেষ্টা কৰিম বক্সৰ ভিতৰত এটা পাৱাৰ এডাপ্টাৰ বন্ধুসকল আমি দেখিবলৈ পাওঁ যিটো পাৱাৰ এডাপ্টাৰ হৈছে বন্ধুসকল 10 ৱাটৰ এটা পাৱাৰ এডাপ্টাৰ আৰু USB টাইপ চি আই থিংক USB টাইপ চি হ'ব টাইপ চি নহয় USB মাইক্ৰ' USB ডাটা কেবল আমি দেখিবলৈ পাওঁ হেডফোন প্ৰভাইড কৰা নাই গতিকে বক্সৰ ভিতৰত আমি এইখিনিয়ে দেখা পাওঁ গতিকে বক্সটো আমি ছাইডত ৰাখি দিছোঁ আৰু ইয়াৰ পিছতে বন্ধুসকল আমি আহিম Vivo মোবাইলটো মই আপোনালোকক এতিয়া দেখাই আছোঁ Oppo A17 আৰু Vivo Y16ৰ মাজত কম্পেৰিজন কৰিছোঁ গতিকে ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই থাকক সকলো ডিটেইলছ মই কভাৰ কৰিছোঁ Vivo বক্সটো অ'পেন কৰাৰ লগে লগে বন্ধুসকল আমি দেখিবলৈ পাওঁ ফাৰ্ষ্টতে মোবাইলটো ব্লেক ফিনিছত আমি দেখিবলৈ পাওঁ মোবাইলটো আমি ছাইডত ৰাখি দিছোঁ ইয়াৰ পিছতে আমি দেখিবলৈ পাওঁ ডকুমেণ্টেশ্যন আৰু IMEI ডিটেইলছ গতিকে ইয়াতে ভিভ'ত আমি এটা বস্তু কম দেখিবলৈ পাইছোঁ সেই বস্তুটো হৈছে বন্ধুসকল কভাৰটো আমি কোনো ধৰণৰ কভাৰ ইয়াতে দেখিবলৈ নাপাওঁ কিন্তু আপোনালোকে Oppoত আপোনালোকে কভাৰটো দেখিবলৈ পায় গতিকে এইটো আমি ডকুমেণ্টেশ্যনখিনি ছাইডত ৰাখি দিছোঁ আৰু আমি চিম ইজেক্টৰ পিনো দেখিবলৈ পাওঁ এইটো ছাইডত ৰাখি দিছোঁ আৰু ইয়াৰ পিছতে আমি বন্ধুসকল Vivo Y16 যিটো বক্স হয় বক্সৰ ভিতৰত আমি দেখিবলৈ পাওঁ এটা 10 ৱাটৰ এটা পাৱাৰ এডাপ্টাৰ গতিকে এইটো আমি ছাইডত ৰাখি দিছোঁ আৰু ইয়াৰ পিছতে আমি দেখিবলৈ পাওঁ Vivo এডাল ডাটা কেবল হয় যিডাল টাইপ চি ডাটা কেবল এইটো খুব প্লাছ পইণ্ট হয় কিন্তু Oppoত আমি দেখিবলৈ পাইছিলোঁ বন্ধুসকল এইটো মই আপোনালোকক দেখাই দিছোঁ Oppoত আমি দেখিবলৈ পাইছিলোঁ মাইক্ৰ' USB ডাটা কেবল বন্ধুসকল হয়তো আপোনালোকে দেখিবলৈ পাইছে মোৰ ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰোঁ মাইক্ৰ' USB ডাটা কেবল হয় এডাল ওপৰত আমি দেখিবলৈ পাওঁ মাইক্ৰ' USB ডাটা কেবল আৰু যিটো Vivo ডাটা কেবল হয় বন্ধুসকল টাইপ চি ডাটা কেবল মই আপোনালোকক দেখাব চেষ্টা কৰিছিলোঁ টাইপ চি ডাটা কেবল গতিকে Vivo আমি Oppoত আমি এটা প্লাছ পইণ্ট পালোঁ আমি কেছ দেখিবলৈ পাইছিলোঁ আৰু Vivoত আমি কোনো ধৰণৰ কভাৰ আমি দেখিবলৈ পোৱা নাই আৰু পাৱাৰ এডাপ্টাৰ দুইটা ছেমেই হয় বন্ধুসকল পাৱাৰ এডাপ্টাৰ আমি দেখিবলৈ পাইছিলোঁ 10 ৱাটৰ দুইটা ছেম পাৱাৰ এডাপ্টাৰ আমি দেখিবলৈ পাইছোঁ গতিকে এইবিলাক আমি ছাইডত ৰাখি দিছোঁ এক্সেছৰিজবিলাক আৰু ইয়াৰ পিছতে বক্সৰ ভিতৰত আমি কি প্ৰভাইড কৰিছে চাব চেষ্টা কৰিম কিন্তু বক্সৰ ভিতৰত হেডফোন প্ৰভাইড কৰা নাই গতিকে আমি বক্স দুটা ছাইডত ৰাখি দিওঁ আৰু ইয়াৰ পিছতে বন্ধুসকল আমি আহিম মোবাইল দুটা কালাৰ স্পেচিফিকেশ্যন কেমেৰা সকলো ডিটেইলছ মই কভাৰ কৰি আছোঁ বন্ধুসকল ভিডিঅ' আপোনালোকে শেষলৈকে চাই থাকক আমি Vivo ফোনটো দেখিবলৈ পাইছোঁ এটা পিয়ানো ফিনিচিঙত অলপ স্কেচ টাইপ দেখিবলৈ পাই এইটো স্কেচলেছ হয় বন্ধুসকল Vivo যিটো বেক চাইড হয় আৰু ঠিক তেনেদৰে আমি Oppo ফোনটো দেখিবলৈ পাওঁ Oppo ফোনটো আপোনালোকক দেখাইছোঁ আৰু লেডাৰ ফিনিছত অৰেঞ্জ কালাৰত আমি Oppo ফোনটো আমি দেখিবলৈ পাওঁ গতিকে আমি যদি ডিজাইন ৱাইজ যদি বন্ধুসকল আমি ক'বলৈ যাওঁ ফোন দুটা ডিজাইনেটো খুব ধুনীয়া প্ৰিমিয়াম ফিল দেখিবলৈ পাওঁ মানে যিটো মই হাতত লওঁতে যিটো ফিল কৰিছোঁ আপোনালোকে এনে নালাগিব যে এই দুটা মডেল আপোনাৰ 12,500 টকাৰ মডেল এই দুটা মডেল বন্ধুসকল হয় গতিকে
আপোনালোকে পাৰ্চনেল ৱাইজত আপোনালোকে চাব পাৰে আপোনালোকে কিছু লোকৰ ভিভ' ভাল লাগে আৰু কিছু লোকৰ অপ' ভাল লাগে গতিকে আপোনালোকে কোনটো মডেল ইউজ কৰিব আৰু কোনটো মডেল ইউজ কৰি আছে সেইটো মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন আৰু মই আপোনালোকক দুটা মডেল দেখাই আছোঁ লেফ্ট হেণ্ডত আছে মোৰ অপ' A17 আৰু ৰাইট হেণ্ডত আছে বন্ধুসকল মোৰ লগত ফ্ৰণ্ট ছাইডটো ঠিক এনেধৰণৰ বন্ধুসকল আমি দেখিবলৈ পাইছোঁ ফ্ৰণ্ট ছাইডটো এনেধৰণৰ আৰু ফোনটো যদি আমি লেফ্ট ছাইডত চাওঁ বন্ধুসকল আমি এনেধৰণে দেখিবলৈ পাওঁ আমি ফাৰ্ষ্টতে আমি ভিভ'টোৱে আপোনালোকক কিছু ক'বলৈ চেষ্টা কৰিম আগতে ফটো ছাইডত ৰাখি দিছোঁ ভিভ'টো ক'ব চেষ্টা কৰিম ভিভ'টো আমি যদি বেক ছাইড চাওঁ বন্ধুসকল খুব ধুনীয়া এটা লুকছত আমি দেখিবলৈ পাওঁ আৰু হেড ছাইডতো আমি দেখিবলৈ পাওঁ শ্লিম ফিনিচিঙত আমি দেখিবলৈ পাওঁ আমি বন্ধুসকল কেমেৰাটোৰ ডিটেইলছ যদি আমি ক'বলৈ যাওঁ যিটো ভিভ' ফোনৰ কেমেৰা হয় বন্ধুসকল মেইন যিটো প্ৰাইমাৰী কেমেৰা হয় এইটো 13 মেগাপিক্সেল আমি কেমেৰা দেখিবলৈ পাওঁ আৰু যিটো ছেকেণ্ডাৰী কেমেৰা হয় বন্ধুসকল 2 মেগাপিক্সেল আমি দেখিবলৈ পাওঁ আমি ইয়াতে AI ফিনিচিঙত দেখিবলৈ পাওঁ ফ্লাছটো আৰু ইয়াতে ভিভ' ব্ৰেণ্ডিংটো আমি দেখিবলৈ পাওঁ ঠিক তেনেদৰে বন্ধুসকল অপ'টো আমি যদি চাওঁ যিটো প্ৰাইমেৰী কেমেৰা হয় বন্ধুসকল 50 মেগাপিক্সেল প্ৰাইমেৰী কেমেৰা হয় আৰু যিটো ছেকেণ্ডাৰী কেমেৰা হয় 2 মেগাপিক্সেল প্ৰাইমেৰী কেমেৰা হয় ইয়াতে আমি ফ্লাছটো দেখিবলৈ পাওঁ কিন্তু ভিভ'টো আমি ইয়াতে ফ্লাছ দেখিবলৈ পাইছোঁ এতিয়া অপ' ব্ৰেণ্ডিংটো আমি দেখিবলৈ পাইছোঁ আৰু ফ্ৰণ্ট ছাইডটো আপুনি যদি দেখা পাওঁ বন্ধুসকল ঠিক এনেধৰণৰ ফ্ৰণ্ট ছাইড আমি দেখিবলৈ পাওঁ অপ' যদি আমি বন্ধুসকল ফ্ৰণ্ট কেমেৰাৰ কথা যদি আমি ক'বলৈ যাওঁ ফোনটো অপ' ফ্ৰণ্ট কেমেৰা হয় মানে 5 মেগাপিক্সেল ফ্ৰণ্ট কেমেৰা ঠিক তেনেদৰে ভিভ'টো যদি আমি ফ্ৰণ্ট কেমেৰা ক'বলৈ যাওঁ এইটো দুইটাৰে ছেইম হয় 5 মেগাপিক্সেল কেমেৰাই হয় কিন্তু ফোনটো আমি যদি লেফ্ট হেণ্ডে যদি চাবলৈ যাওঁ আমি এটা চিম ইজেক্টৰ পিনটো দেখিবলৈ পাওঁ চিম ইজেক্টৰ টুলছতে আমি এইটো ৰিমুভ কৰি পেলাই আমি চাওঁ যদি আমি ইয়াতে দেখিবলৈ পাম যে আপোনালোকে দুখন চিম আৰু এখন মেমৰি কাৰ্ড আপোনালোকে ইউজ কৰিব পাৰিব ফোনটো যদি আমি হেডত চাওঁ বন্ধুসকল অপ' আমি এইটো বিশেষ একো ধৰণৰ দেখা নাপাওঁ আৰু ফোনটো যদি ৰাইট হেণ্ডত চাওঁ ভলিউম আপ এণ্ড ভলিউম মাইনাছৰ লগতে পাৱাৰ বুটনটো আমি দেখিবলৈ পাওঁ ঠিক তেনেদৰে বন্ধুসকল ভিভ'টো যদি আমি হেডত চাওঁ চিম ইজেক্টৰ টুলছটো আমি দেখিবলৈ পাওঁ ইয়াতে দুখন চিম আৰু এখন মেমৰি কাৰ্ড আপোনালোকে খুব ধুনীয়াকৈ ইউজ কৰিব পাৰিব কিন্তু লেফ্ট হেণ্ড যদি আমি চাওঁ একো দেখিব নাপাওঁ কিন্তু ইয়াতে ভিভ' অপ' লেফ্ট হেণ্ডত আমি দেখিবলৈ পাইছোঁ চিম ইজেক্টৰ পিনটো কিন্তু ভিভ' হেডত আপোনালোকে চিম ট্ৰেখন আমি দেখিবলৈ পাওঁ ঠিক তেনেদৰে ভিভ' যদি আমি ৰাইট হেণ্ডত চাওঁ পাৱাৰ বাটনৰ সৈতে ভলিউম প্লাছ এণ্ড ভলিউম মাইনাছ আমি দেখিবলৈ পাওঁ ফোন দুটা যদি মই ভিভ'টো যদি আমি তলত চাওঁ বন্ধুসকল তলত যদি চাওঁ আমি প্ৰাইমাৰী স্পীকাৰ USB টাইপ C পইণ্ট প্ৰাইমাৰী মাইক 3.5 হেডফোন যায় বন্ধুসকল এইটো খুব প্লাছ পইণ্ট আমি দেখিবলৈ পাইছোঁ 12,500 টকা যিটো ৰেঞ্জ হয় এইটো ৰেঞ্জত আমি টাইপ C হেডফোন জেক দেখিবলৈ পাওঁ কিন্তু অপ' যিটো মডেল হয় বন্ধুসকল অপ' A17 আমি USB টাইপ C পইণ্ট দেখিবলৈ নাপাওঁ মাইক্ৰ' USB পইণ্ট আমি ইয়াতে দেখিবলৈ পাওঁ এইটোত আমি মাইনাছ পইণ্ট বুলি আমি ক'ব পাৰোঁ আৰু ইয়াতে প্ৰাইমাৰী মাইক আমি দেখিবলৈ পাওঁ এতিয়া আমি প্ৰাইমাৰী মাইক দেখিবলৈ পাওঁ আৰু প্ৰাইমাৰী স্পীকাৰ 3.5 হেডফোন জেক কিন্তু ইয়াতে আমি এটা প্লাছ পইণ্ট ভিভ'টোত দেখিবলৈ পাইছোঁ ইয়াতে আমি টাইপ C পইণ্ট আমি দেখিবলৈ পাইছোঁ আপোনালোকে হয়তো দেখা পাইছে বন্ধুসকল অপ' যিটো মডেল হয় ওপৰত আপোনালোকে দেখা পাইছে অৰেঞ্জ কালাৰটো অপ' মডেল হয় আপুনি দেখা পাইছে USB পইণ্ট দেখিবলৈ পাওঁ আৰু এই ভিভ' যিটো মডেল হয় মাইক টাইপ C পইণ্ট আমি দেখিবলৈ পাইছোঁ আমি যদি ইয়াৰ যদি প্ৰচেছৰ বিষয়ে যদি ক'বলৈ যাওঁ বন্ধুসকল অপ' যিটো মডেল হয় এইটো প্ৰচেছৰ আমি দেখিবলৈ পাওঁ ইয়াতে আমি G35 মেডিয়াটেক হেলিঅ' G35 প্ৰচেছৰ আৰু আমি যদি ভিভ' প্ৰচেছৰ যদি ক'বলৈ যাওঁ ইয়াতে আমি মেডিয়াটেক হেলিঅ' P35 প্ৰচেছৰটো আমি দেখিবলৈ পাওঁ গতিকে P35 আৰু G35 দুটা ছেইম প্ৰচেছৰ হয় বিশেষ বেছি ধৰণৰ আমি ইয়াতে ডিফাৰেঞ্চ নাপাওঁ এই যদি বেটেৰীৰ কথা যদি আমি ক'বলৈ যাওঁ বন্ধুসকল দুইটা মডেলতে ইয়াতে আমি 5000 mAh বেটেৰী দেখিবলৈ পাওঁ আৰু ডিছপ্লে চাইজ যদি ক'ব যাওঁ বন্ধুসকল যিটো ভিভ' ফোন হয় বন্ধুসকল ইয়াতে ডিছপ্লে চাইজ দেখিবলৈ পাওঁ 6.51 ইঞ্চ HD প্লাছ LCD ডিছপ্লে আমি দেখিবলৈ পাওঁ ঠিক তেনেদৰে আমি যদি ভিভ' ফোনটো অপ' ফোনটো যদি চাওঁ বন্ধুসকল অপ' ফোনটো আমি ডিছপ্লে চাইজ আমি দেখিবলৈ পাওঁ ইয়াতে 6.56 ইঞ্চ HD প্লাছ LCD ডিছপ্লে আমি দেখিবলৈ পাওঁ ইয়াতে 60 Hz refresh rate দেখিবলৈ পাওঁ দুইটা ভেৰিয়েণ্টে আপোনালোকৰ 4GB ৰেম 64GB ইণ্টাৰনেল ষ্ট'ৰ হয় আৰু কেমেৰা ডিটেইলছটো জনাইছোঁ যে এটা অপ'টো হৈছে বন্ধুসকল 50 মেগাপিক্সেল কেমেৰা আৰু ভিভ'টো হৈছে বন্ধুসকল 13 মেগাপিক্সেল কেমেৰা হয় কিন্তু দুইটা মডেলৰ মই কেমেৰা কম্পেৰিজন দেখাইছোঁ আপোনালোকে হয়তো এটা দেখাব যিটো এটা মডেলৰ কেমেৰা কম্পেৰিজন আমি শুনিবলৈ যিমানটো ডিফাৰেঞ্চ পাইছোঁ 50 মেগাপিক্সেল বা 13 মেগাপিক্সেল কিন্তু আমি কেমেৰা যদি ফটো ক্লিকত যদি আমি চাওঁ কিছু বেছি ডিফাৰেঞ্চ আমি দেখিবলৈ নাপাওঁ গতিকে বন্ধুসকল আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক কোনটো মডেল আপোনালোকে পাৰ্চেছ কৰিব মোৰ অপিনিয়ন যদি ক'বলৈ যাওঁ আপোনালোকে মই যদি কওঁ যে ভিভ' মই যদি পাৰ্চেছ কৰিব যাওঁ 12,500 টকাৰ ভিতৰত ভিভ' ফোনটো পাৰ্চেছ কৰিব যাম কিন্তু ইয়াতে আমি কভাৰটো নাপাওঁ যদি ইয়াতে কিছু ডিটেইলছ মই বেছি দেখিবলৈ পাইছোঁ যেনেকৈ আপোনালোকে ইয়াতে টাইপ C পইণ্টটো দেখিবলৈ পাওঁ কিন্তু টাইপ C পইণ্ট হোৱাৰ লগে লগে বহুত কম সময়ৰ ভিতৰতে আপোনালোকে চাৰ্জ বেছিকৈ দিব পাৰিব গতিকে দুটা দামেই ছেইম হয় 12,500 টকা হয় বন্ধুসকল এইটো মডেল দুটা আপোনালোকে মোৰ পৰা পাৰ্চেছ কৰিব পাৰিব ফাইনেন্স এভেইলেবল আছে কণ্টেক্ট নম্বৰত আপোনালোকে কণ্টেক্ট কৰক স্ক্ৰীনত মোৰ ফোন নম্বৰটো আহি আছে আপোনালোকে যদি গুৱাহাটী হয় বন্ধুসকল 2 পৰা 3 ঘণ্টাৰ ভিতৰত ফোনটো আপোনালোকে ফ্ৰী হোম ডেলিভাৰী হ'ব গতিকে কণ্টেক্ট
নাম্বাৰ আছে স্ক্ৰীনত কণ্টেক্ট নাম্বাৰ আপোনালোকে কণ্টেক্ট কৰি মোৰ পৰা আপোনালোকে ফ্ৰী হোম ডেলিভাৰী ল'ব পাৰিব গতিকে আজিলৈ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আপোনালোকে জনাবচোন এই অসমীয়া কম্পেৰিজন ভিডিঅ'টো কেনে লাগিছে বন্ধুসকল চাই পেলাই যদিহে আপোনালোকৰ ভাল লাগিছে বন্ধুসকল এনেধৰণৰ অসমীয়াত আৰু যদি আপোনালোকে আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ মোৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই বাই